নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ এছিএছ কন্যা বৰা অপহৰণত অভিযন্তা সামেদ আলী ৰূপ বন সংৰক্ষক ভাস্কৰ ডেকাক জেৰা সিএম ভিজিলেন্সৰ পুৱাই তিনিওকে হাজিৰ কৰোৱা হৈছে সিএম ভিজিলেন্সৰ কাৰ্যালয়ত আয় বৰ্ভূত সম্পত্তি গোচৰত গ্ৰেপ্তাৰ হৈছিল তিনিওগৰাকী তদন্তকাৰী বিষয়াই পৃথকে পৃথকে আয় বৰ্ভূত সম্পত্তিক লৈ তিনিওকে চলাই জেৰা পূৰ্বে হোৱা জেৰাত তদন্তকাৰী বিষয়াক সহযোগ কৰা নাছিল তিনি অভিযুক্তই পূৰ্বৰ জেৰাত তদন্তকাৰী বিষয়াৰ সন্মুখত বহু তথ্য লুকুৱাইছিল তিনিগৰাকী অভিযুক্তই অসমত মানৱ সৰবৰাহকাৰী জাল বৰজাৰ বিমানবন্দৰৰ পৰা উদ্ধাৰ হৈছে দিল্লীমুখী গাঁৱৰ কলেজীয়া ছাত্ৰী বিদ্যালয়ৰ পোছাকতে আছিল একাদশ শ্ৰেণীৰ অধ্যয়নৰত ছাত্ৰীগৰাকী প্ৰেমিকৰ সৈতে বিয়া পাতিবলৈ দিল্লীলৈ যাবলৈ ওলাইছিল কিশোৰীগৰাকী দিল্লীৰ দীপাংশু নামৰ যুৱকৰ সৈতে চিনাকি হৈছিল ফেচবুকত আৰু দীপাংশুৱে দিল্লীলৈ যাবলৈ বিমানৰ টিকেট কৰি দিছিল কিশোৰীগৰাকীক তিনিআলিত ৰাহুল গান্ধীৰ পদযাত্ৰা প্ৰথমে আউনীআটী সত্ৰ দৰ্শন কৰে ৰাহুল গান্ধীয়ে সত্ৰাধিকাৰ পীতাম্বৰ দেৱ গোস্বামীক সাক্ষাৎ কৰে ৰাহুল গান্ধীয়ে অসমত 25 জানুৱাৰীত অন্ত পৰিব ৰাহুলৰ ন্যায় যাত্ৰাৰ আউনীআটী সত্ৰত ৰাহুল গান্ধীৰ সন্মুখত ভাওনা প্ৰদৰ্শন কৰিলে এটি 3 বছৰীয়া কণমানিয়ে দেৱাশী চুতীয়া নামৰ শিশুটিৰ ভাওনা দেখি আপ্লুত হৈ পৰে ৰাহুল গান্ধী ইতিমধ্যে ছচিয়েল মিডিয়াত ভাইৰেল হৈছিল কণমানী শিশুটিৰ ভাওনা ৰাহুল গান্ধীক এলিয়েন আখ্যা বিধায়িকা সুমন হৰিপ্ৰিয়া ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক লৈ তীৰ্যক মন্তব্য কৰে বিধায়িকাগৰাকীয়ে ৰাহুল গান্ধী কোন গ্ৰহৰ পৰা আহিছে গম নাপাওঁ বুলি কটাক্ষ কৰে সুমন ৰাহুল গান্ধী ভাৰত জোৰ ন্যায় যাত্ৰাক তীব্ৰ সমালোচনা কৰে কেবিনেট মন্ত্ৰী যোগেন মহনে কংগ্ৰেছ এতিয়া জনসাধাৰণৰ পৰা বহু দূৰত কংগ্ৰেছে নিজৰ দলৰ কৰ্মীকে ন্যায় দিব পৰা নাই বুলি কটাক্ষ কৰে যোগেন মহনে কংগ্ৰেছৰ ন্যায় যাত্ৰাৰ বিৰুদ্ধে সৰব সাংসদ দিলীপ শইকীয়া ভূপেন বৰাক নিজৰ চিন্তাহে কৰিবলৈ আহ্বান ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক পৰাচিত্ৰ যাত্ৰা বুলিও আখ্যা গুণামহৰ যুঁজত কঁপিছে কামপুৰৰ দক্ষিণ চাংচুকী পথাৰ অনুষ্ঠিত হৈছে পৰম্পৰাগত ম'হ যুঁজ চাবলৈ ভিৰ কৰিছে ভিন্ন প্ৰান্তৰ লোকে পুনৰ অভিনন্দন থিয়েটাৰে প্ৰতাৰণা কৰিলে থিয়েটাৰ আমন্ত্ৰণ কমিটীক গহপুৰৰ ৰাঙলিয়ালৰ ডাইনেমিক ইউথ ক্লাবৰ উদ্যোগত শুক্ৰবাৰৰ পৰা বালিজান ছোৱালী হাইস্কুল খেলপথাৰত নাট্য প্ৰদৰ্শনী প্ৰদৰ্শন কৰাৰ কথা আছিল গুজৰাটত বদোদৰা হাৰ্নিহদত নাও দুৰ্ঘটনা বনভোজ খাবলৈ যোৱা 14 গৰাকী ছাত্ৰ আৰু 2 শিক্ষকৰ সলিল সমাধি 10 গৰাকী ছাত্ৰ ছাত্ৰীক নিৰাপদে উদ্ধাৰ কৰে NDRFএ হাৰ্নি নদীত উটি গৈছিল ছাত্ৰ ছাত্ৰীৰ ভৰ্তি নাওখন 3দিনীয়া কাৰ্যসূচীৰে উত্তৰ পূবত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ উত্তৰ পূব পৰিষদৰ বৈঠকত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী বৃহস্পতিবাৰে শ্বিলঙত অসম ৰাইফলছৰ অপাৰেশ্যন চেণ্টাৰ মুকলি মেঘালয়ৰ পাছত তেজপুৰলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী তেজপুৰত মহাভৈৰৱ মন্দিৰ দৰ্শন কৰাৰ লগতে তেজপুৰৰ SSB প্ৰশিক্ষণ শিবিৰৰ এক অনুষ্ঠানতো অংশ ল'ব গৃহমন্ত্ৰীগৰাকীয়ে NEC বৈঠকত অংশগ্ৰহণ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ NEC দুটাকৈ কাৰ্যসূচীত উপস্থিত মুখ্যমন্ত্ৰীগৰাকী আবেলি মিজোৰামৰ মুখ্যমন্ত্ৰী লালডুহমৰ সৈতে হ'ব বৈঠক 20 জানুৱাৰীত গুৱাহাটীলৈ গৃহমন্ত্ৰী অমিত শ্বাহ ব্ৰহ্মপুত্ৰ পাৰৰ উদ্যান মুকলি কৰিব গৃহমন্ত্ৰী অমিত শ্বাহে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ আগমনৰ বাবে মহানগৰীৰ কেইবাটাও পথত বাণিজ্যিক বাহনৰ চলাচলত বাধ্যবাধকতা শনিবাৰে বাথৌ মহাসভাৰ অধিৱেশনত অংশ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে শোণিতপুৰ জিলাৰ ঠেলামৰাত সদৌ বাথৌ মহাসভাৰ ত্ৰয়োদশ কেন্দ্ৰীয় ত্ৰিবাৰ্ষিক অধিৱেশন অংশ ল'ব মুখ্যমন্ত্ৰীয়েও গৰু চুৰিক কেন্দ্ৰ কৰি জাগীৰোডৰ আমলিঘাটত উত্তেজনা ৰাইজে আটক কৰিছে 2 গৰুচোৰক ধৃত গৰুচোৰ দুটা হৈছে মুজামিল হক আৰু ৰুবুল আলী ৰাইজে আৰক্ষীক কটালে গৰুচোৰ দুটা হাইলাকান্দিত জব্দ হৈছে বাৰ্মিজ গৰু ভৰ্তি ট্ৰাক ট্ৰাকখনৰ পৰা জব্দ হৈছে 14টা গৰু জব্দ কৰা গৰুৰ বজাৰ মূল্য 30 লাখ টকা আৰক্ষী জালত ট্ৰাক চালক হুছেইন আহমেদ বৰভূঞা কুঁৱলীৰ আৱেশে এতিয়া থাকিছে ব্ৰহ্মপুত্ৰ খন কুঁৱলীৰ বাবে দীৰ্ঘ সময় গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা বাতিল কৰা হৈছে জল পৰিবহণ কৰ্মীয়ে জনাইছে এই কথা সোণপলিত হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ দৈনিক শুকাইছে ব্ৰহ্মপুত্ৰৰ পানী সকলো সময়তে পানীৰে উপচি থকা নদীখনৰ মৰুভূমি সদৃশ দৃশ্য এতিয়া শংকিত কৰিছে নৈপৰীয়া গাঁওবাসীক কলিয়াবৰৰ দলিবাৰীত বন্যহস্তীৰ উপদ্ৰৱ হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিছে এটা পৰিয়ালৰ ঘৰ হাতীয়ে অনিষ্ট কৰে বন্ধাকবি খেতি জনাঞ্চলত তাণ্ডৱ চলে দুটা বন্যহস্তীয়ে তাণ্ডৱ চলায় ময়ৰাবাৰীত বনৰীয়া হাতী গাহৰিৰ সন্ত্ৰাস ময়ৰাবাৰীৰ হাতীমৰীয়া গাঁৱত বনৰীয়া গাহৰিৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এগৰাকী বৃদ্ধা আৰু 2 জন লোক আহত হাজোৰা খাতুন আৰু হেলালুদ্দিন ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত মাথো 2 দিন বাকী 22 জানুৱাৰীত অসমৰ ঘৰে ঘৰে জ্বলিব চাকি অযোধ্যাত অব্যাহত প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানৰ বিভিন্ন কাৰ্যসূচী আজি পুৱা অনুসন্ধানী বা কেশৰ অধিব্যাস ঘৃতা অধিব্যাস অনুষ্ঠিত হয় ভগৱান শ্ৰীৰামৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে ৰামলালাৰ মূৰ্তিৰ প্ৰথম ছবিখন পোহৰলৈ আহিছে ৰামলালাৰ এই মূৰ্তিটো শ্ৰীৰামৰ 5 বছৰীয়া শিশুৰূপ
51 ইঞ্চিৰ প্ৰতিমূৰ্তিটো নিৰ্মাণ কৰিছে মহীশূৰৰ ভাস্কৰ্য শিল্পী অৰুণ যোগীৰাজে ৰামলালাক প্ৰথমে আগবঢ়োৱা হ'ব ভোগৰ বিশেষ থালি জয়পুৰৰ লক্ষ্যৰে ৰামলালাক আগবঢ়াবলৈ প্ৰস্তুত কৰিছে ভোগৰ থালি সম্পত ৰায়ক উপহাৰ হিচাপে আগবঢ়ায় ভোগৰ থালি 22 জানুৱাৰীৰ বাবে জামছেদপুৰৰ মৃৎশিল্পী পৰিয়ালবোৰে দিনে নিশাই মাটিচাকি তৈয়াৰ কৰাৰ ব্যস্ত হৈ পৰিছে মূল পথত তেওঁলোকৰ দোকানত বিক্ৰী কৰিছে বিভিন্ন ধৰণ আৰু আকাৰৰ চাকি ঘৰে ঘৰে জ্বলিব বন্তি কেৰালাৰ ৰামায়ণৰ পুতলা নাচ উপভোগ কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে কেৰালাত প্ৰদৰ্শন কৰা হৈছিল পুতলা নাচ শ্ৰীৰাম জন্মভূমি মুকলি কৰা হল ডাক টিকেট প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শ্ৰীৰাম জন্মভূমি মন্দিৰৰ স্মৃতিচাৰণ ডাক টিকেট মুকলি কৰে মুঠ 6টা ডাক টিকেট মুকলি কৰে প্ৰধানমন্ত্ৰী মোদীয়ে আৰু ইয়াৰ ভিতৰত আছে ৰাম মন্দিৰ ভগৱান গণেশ হনুমান জটায়ু কেবত্ৰাছ আৰু মা স্বাৱৰীৰ ডাক স্তাম বিগতত ৰাম মন্দিৰ মংগল ভৱন অমংগল হৰি চপা সূৰ্য নদী আৰু মন্দিৰৰ চাৰিওফালে থকা মূৰ্তিৰ আকৃতি অংকন কৰা হৈছে আৰু এই ডাক টিকেটসমূহত 5টা উপাদান অন্তৰ্ভুক্ত কৰা হৈছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা প্ৰসাদ হিচাপে আগবঢ়োৱা হ'ব 13 লাখ লাডু দেশী ঘিৰে বনোৱা লাডুৰ নৈপত্য আগবঢ়োৱা হ'ব ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠাত নিমন্ত্ৰিত 8,000ৰো অধিক ভক্ত আৰু অতিথিক বিলোৱা হ'ব লাডু প্ৰসাদ অযোধ্যা সমীপৰ কৰ সেৱকপুৰৰ চতি চাউনী নামৰ এটা ভৱন কাৰ্যত লাডুৰ কাৰখানালৈ পৰিণত হৈছে এই ঘৰটোত ৰাম মন্দিৰৰ প্ৰসাদৰ বাবে দিনে নিশাই লাডু তৈয়াৰ কৰি থকা হৈছে 8,000 অতিথিৰ উপৰিও ৰাম মন্দিৰৰ কৰ্মী বিজেপি আৰ এৰ এছ কৰ্মী তথা ভক্তৰ মাজত এই লাডু বিতৰণ কৰা হ'ব 22 জানুৱাৰীত অৰ্ধচুটি ঘোষণা কৰিছে ৰাজ্য চৰকাৰে এবেলা বন্ধ থাকিব ৰাজ্যৰ সকলো চৰকাৰী কাৰ্যালয় শিক্ষানুষ্ঠান বিয়লি 2:30 বজালৈ বন্ধ থাকিব সকলো কাৰ্যালয় আৰু শিক্ষানুষ্ঠান হাতাগৰ তেৰ নদীৰ সিপাৰেও শুনা গৈছে শ্ৰীৰামধ্বনি লণ্ডনৰ হাউচ আৰু হাউচ অৱ কমনতো ৰাম ৰামধ্বনি সনাতন সংস্থা ইউকেৰ উদ্যোগত হাউচ অৱ কমনত উপস্থাপন কৰা হৈছে ৰামৰ অযোধ্যা নগৰৰ কাহিনী চান্দাজায় সংগীতৰ জৰিয়তে গীতটো উপস্থাপন কৰা হৈছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰাৰ দিনটোত মহানগৰীৰ বশিষ্ঠৰাম দেৱালয়ত প্ৰজ্বলন কৰা হ'ব 1 লাখ বন্তি ইতিমধ্যে পৰিষ্কাৰ কৰা হৈছে মন্দিৰৰ চৌপাশ সন্ধ্যা ললিতা কাণ্টাৰ সংগমস্থলীত কৰা হ'ব গংগা আৰতি মঙলে শ্ৰীৰাম জানকী মন্দিৰতো ব্যাপক আয়োজন কৰা হৈছে 1 লাখ চাকিৰে সমগ্ৰ মঙলদৈ চহৰ উজ্বলাই তুলিব বিশ্ব হিন্দু পৰিষদে অযোধ্যাৰ পৰা মাটি আনি মঙলদৈ স্থাপন কৰা শ্ৰী শ্ৰীৰাম জানকী মন্দিৰত আছে ৰাম সেতু বন্ধাশিল শিৱসাগৰস্থিত ৰাম জানকী দেৱালয় তথা মন্দিৰ আৰু হনুমান মন্দিৰতো ব্যাপক প্ৰস্তুতি 22 জানুৱাৰীত বন্তিৰে উজ্বলাই তোলা হ'ব মন্দিৰ প্ৰাংগণ শিৱসাগৰ বৰপুখুৰীৰ পাৰতো কৰা হ'ব বন্তি প্ৰজ্বলন ব্যতিক্ৰম নহয় কলাইগাঁৱৰ ৰাম জানকী মন্দিৰ 22 জানুৱাৰীৰ পৰা ৰূপায়ণ কৰা হ'ব জলাৰোহণ শোভাযাত্ৰা হোম পালনাম আদি অংশ ল'ব প্ৰায় 2,000 ভক্তই ৰাম মন্দিৰ মুকলিক লৈ এতিয়া উখল মাখল ডিগবৈ শ্ৰী বৈষ্ণৱ মন্দিৰতো 20, 21 আৰু 22 জানুৱাৰীত তিনিদিনীয়া বিশাল ধৰ্মীয় কাৰ্যসূচী হাতত লোৱা হৈছে বৈষ্ণৱ মন্দিৰত সমিতিৰ লগতে বজৰং দল বিশ্ব হিন্দু পৰিষদৰ উদ্যোগত লোৱা হৈছে কাৰ্যসূচী বাক্সা জালা লক্ষ্মী মন্দিৰ প্ৰাংগণত শ্ৰী লভ ভক্ত বল্লভ তীৰ্থ গোস্বামী আৰু মহাৰাজ আন্তঃৰাষ্ট্ৰীয় জন্ম শতাব্দী সমাৰোহ অনুষ্ঠিত কৰা হৈছে আৰু অনুষ্ঠানত সভাপতিত্ব কৰে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাক্তন সভাপতি দীনেশ বসুৱে লাভ জেহাদৰ বলি লংকাৰ যুৱতী বৰদোৱা বৰভেটীৰ নেকিবুৰ ৰহমান নামৰ যুৱকৰ প্ৰতাৰণাৰ সন্মুখীন হৈছে যুৱতীগৰাকী এজাহাৰ দাখিল কৰিও ন্যায়ৰ পৰা বঞ্চিত হৈ আছে যুৱতীগৰাকী জনসমূদত পৰিণত হৈছে ঐতিহাসিক জোনবিল মেলাৰ বাকৰি পাহাৰৰ পৰা নামি অহা মামা মামীৰে ভৰি পৰিছে মেলাথলী ভৈয়ামৰ সকলো জনগোষ্ঠীৰ লোকৰ সৈতে পাহাৰৰ মামা মামীৰ বিনিময় প্ৰথা দ্বিতীয় দিনা মেলাথলীত ৰাজদৰবাৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মধ্য অসমৰ 19 গৰাকী তিৱা ৰজাক প্ৰণাম কৰে ৰাজভাত্ৰা বৃহস্পতিবাৰৰ পৰা আৰম্ভ হৈছিল জোনবিল মেলা বাক্সাৰ কদমতলৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধৰ বাবে ওলাই আহিছে স্থানীয় ৰাইজ দুৰ্ঘটনাৰ পিছতে এটা ডিভাইডাৰত বন্ধ কৰাক লৈ এনেদৰে উত্তপ্ত হৈ পৰিছে ৰাজপথ প্ৰাক্তন সাংসদ মহুৱা মৈত্ৰ এৰিলে চৰকাৰী বাসভৱন সাংসদ পদৰ পৰা বহিষ্কৃত হৈছিল মহুৱা মৈত্ৰ ধনৰ বিনিময়ত প্ৰস্তাৱ উত্থাপনৰ অভিযোগত খাৰিজ হৈছিল মহুৱাৰ সাংসদ পদ এপিএছচি পৰীক্ষাত ৰঙাপৰাৰ 2 মেধাৱী ছাত্ৰীৰ সফলতা প্ৰশাসনিক সেৱাৰ ৰাজ্যিক ভিত্তিত 6 নং স্থান লাভ কৰে জ্যোতিকণা মিশ্ৰই এপিএছচি চূড়ান্ত পৰীক্ষাত 51 সংখ্যক স্থানত উজলিছে শ্ৰেয়া ঘোষ ৰেষ্টুৰেণ্টৰ ব্যৱসায়ৰ মাজতে এপিএছচি পৰীক্ষাত সফলতা এপিএছ হ'ল গহপুৰৰ ডুবিয়াৰ ৰিমাংক বৰুৱা আজিও নিজৰ ব্যৱসায়ত ব্যস্ত হৈ আছে ৰিমাংক বৰুৱা এপিএছচি ফলাফলত উজলিছে বশিষ্ঠ বৈকুণ্ঠপুৰৰ দিগন্ত বৰা এপিএছচিৰ 39 নং স্থান লাভ কৰিছে দিগন্ত বৰাই 3 বাৰকৈ পৰীক্ষাত বহিছিল যদিও 3য়বাৰত সফলতা লাভ কৰে দিগন্ত বৰাই
হাজুত লোক নির্মাণ বিভাগের আজব কাণ্ড পূর্বে নির্মাণ করা পক্ষী পথ দেখায় ধন আত্মহত্যার অপচেষ্টা ঘটনার বিরুদ্ধে সরব স্থানীয় আসু নেতা খবর আর আছে কিন্তু এটা সরু বিরতি ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল Dove conditioner. Jaisira. Bolo Siyavar Ramachandra ki. Pranam Siya Ram kiya Vishwa Kalyan. Bolo Ram Siya Ram Siya Ram. Ram Siya Ram kiya Vishwa Kalyan. Bolo Ram Siya Ram Siya Ram. Aaya, khushiyo ka din suhana. युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम hey! पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम किया विश्व कल्याण बड़ा राम सिया राम सिया राम राम सिया राम किया विश्व कल्याण बड़ा राम सिया राम सिया जिसके लिए मन में करना जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में घर जाएगी नाम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में প্ৰথম মৃত্যুবাৰ্ষিকীত কবি নীলমণি ফুকনক স্মৰণ অতীত ৰমন্থন কৰিলে বিশিষ্ট কথাশিল্পী ইমৰাণ শ্বাহে সোঁৱৰিলে নীলমণি ফুকনৰ সৈতে কটোৱা দিনবোৰৰ কথা ৰঙাপাৰা সমষ্টিৰ 6212টা পৰিয়ালৰ মাজত ৰেচন কাৰ্ড বিতৰণ কৰে মন্ত্ৰী অশোক সিংহালে ৰঙাপাৰা সমষ্টিৰ নগাপথাৰ ৰাজহুৱা প্ৰেক্ষাগৃহত জনসভা আৰু ৰেচন কাৰ্ড হিতাধিকাৰীৰ মাজত বিতৰণ কৰা হয় ধেমাজি জিলাত প্ৰথমতে মহিলা উদ্যমিত মহিলা আঁচনিৰ প্ৰপত্ৰ বিতৰণ কৰা হয় আত্মসহায়ক গোটৰ মহিলাসকলক স্বাৱলম্বিতাৰ হোৱাকৈ অসম চৰকাৰে প্ৰদান কৰিছে প্ৰপত্ৰ জিলাখনত বিতৰণ কৰা হ'ব 1,00,000 প্ৰপত্ৰ
তামাহত চুরাং কাঠপ্রতি দুখন গাড়ি জব্দ করা হয়েছে। বন বিভাগে চলাইছিল অভিযান। ভারত ভূটান সীমান্তবর্তী উল্টাপানী সরলপাড়াত অভিযান চলায় জব্দ করেছে বৃহৎ পরিমাণের চুরাং কাঠ। বাক্সা জেলার সদর মুসলপুরের নিকটবর্তী পাঠুফুরীত অহা 23 জানুয়ারীর বারদিনিয়া বর্ণাঢ্য কার্যসূচী অনুষ্ঠিত হব পাঠু পূজার সোণালী জয়ন্তী। প্রথম দিনা উপস্থিত থাকিব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। গহপুরত পোনপ্রথমবার শহীদ কনকলতা বরুয়া সুবর্ণ দীপানৈ ফুটবল খেল প্রতিযোগিতা আঠদিনিয়াক গহপুর হাইস্কুল খেলপথার পাকে পাগা হর্নবিল উৎসব আর এই উলহ মালহে উদযাপন করা হয় পাকে পাগা হর্নবিল উৎসব। মৌ মাখি পালনের এটা স্বাবলম্বিতার দিকে অগ্রসর হয়েছে একটা আত্মসহায়ক গোট। সাংসারির সমীপবর্তী আঠিয়া বৈত আকাঙ্ক্ষা নামের একটা কৃষি গোটর উদ্যোগত অঞ্চলবাসী করেছে 2000 বিঘা সরিয়হ খেতে। দুধনৈত রাষ্ট্রীয় ঘাইপথ সম্প্রসারণের পিছতে দণ্ডী সলনি করেছে বন্য হস্তিয়ে। নতুন দণ্ডীর এতিয়া হাতির গমনে ভাঙিছে বহু বাসগৃহ। হাতির আক্রমণের রক্ষা পাবল আঘাতপ্রাপ্ত হয়েছে এগারী মহিলা। করিমগঞ্জ বাধা বাগিচা সহ পরিচালকর দুর্লভ সেরা চাহ বাগিচাত 753 নং দুর্লভ সেরা এল পি স্কুলের শেহতীয়াকৈ শিক্ষা বিভাগে বিদ্যালয়ের পুথিভঁরালের সঙ্গে অতিরিক্ত শ্রেণীকোঠা নির্মাণের ধন আবন্টন দিছে। পোহরলে আহিয়ে আছে তিনি ধন কুবের সম্পত্তির তালিকা। তিনিও অভিযুক্ত 15-20 কোটি চার্টার্ড একাউন্টে তিনিবারে তিনিজনেরে সম্পত্তির হিসাব করে আছে। অবসরলে দুটা বছর বাকি থাকতে গ্রেফতার হল ভাস্কর ডেকা। উপ বন সংরক্ষক ভাস্কর ডেকার সম্পত্তি দেখি হতবাক তদন্তকারী দল। লাচিত নগরত বাংলো সদিক ঘর পাঞ্জাবাড়ীত আছে বিশাল মাটি সম্পত্তি। দিল্লীতো আছে বিলাসী ফ্লেট। আংখত পুঁজি কেলেঙ্কারি সন্দর্ভত সুকন্যা বরাক পুনের গ্রেফতারের সম্ভাবনা। সুকন্যার মাতৃ নামত আছে কামরূপর আমিনগাঁও বাঘরবাড়ীত ঘর মাটি। সুকন্যার নামতো আমিনগাঁও বাঘরবাড়ীত আছে মাটি আর সম্পত্তি। গান্ধীবস্তি হাতীগাঁও কাহিলিপাড়া জয়নগরত বিলাসী এপার্টমেন্টও আছে বিলাসী ফ্লেট। আনন্দনা বরুয়ার 135 সংখ্যক মৃত্যুতিথি উপজা ভূমি উত্তর গুৱাহাটীর রাজদ্বারত পালন করা হয় মৃত্যুতিথি। আনন্দরাম বরুয়া স্মৃতি রক্ষা সমিতির উদ্যোগত আনন্দরাম বরুয়া মধ্য ইংরাজী বিদ্যালয়ত পণ্ডিতজনক স্মরণ করা হয়। মহানগরীত রাম মন্দির আর্হিত এজন যুবকে সাজিছে এক প্রকল্প। রাহুল পারিকে নির্মাণ করেছে রাম মন্দির নকশার প্রকল্প। 22 জানুয়ারীত বর্ষাপাড়াত প্রদর্শিত হব রাম মন্দিরের এই প্রকল্প। রাম মন্দির মুক্তি পর্বক লো এটা উথপ থপ দেশ। 20 জানুয়ারীত শনিবারে চক্রদিভাগ কলাদিভাগ আর সেইদিনায় বিয়লি হব পুষ্পাদিভাগ। 21 জানুয়ারীত দেওবারে পুয়ার ভাগত মধ্য অধিবাস আর বিয়লিলৈ ছায়াধিবাস অনুষ্ঠিত হব। প্রাণ প্রতিষ্ঠা অনুষ্ঠানত হার ধরনের অধিবাস পালন করা হব। 112 গৰাকী আচার্য এই রীতি নীতি সমূহ পালন করব। শ্রীগণেশ্বর শাস্তি দাবী যিয়ে এই অধিবাস অনুষ্ঠান সমূহের তত্ত্বাবধান করব। আনহাতে 121 গৰাকী আচার্যক পরিচালনা করব কাশীর লক্ষ্মীকান্ত দীক্ষিতে। 22 জানুয়ারীর দিনা বিক্রম সম্ভাত পুরুষ শুক্লা কুর্মা দ্বাদশী আর সেইদিনা অনুষ্ঠিত হব শ্রীরামচন্দ্র মূর্তির প্রাণ প্রতিষ্ঠার। বৈদিক নীতি নীতি অনুসরি 22 জানুয়ারীর দিনা দুপরিয়া অভিজিত মুহূর্তত প্রাণ প্রতিষ্ঠা হব। পূজায় দশিনাক্ত যুবকর মৃতদেহ উদ্ধারক লৈ চাঞ্চল্যের সৃষ্টি হয়েছে গোপালনগর অঞ্চলত। এই ঘটনাটি সংঘটিত হয়েছে একটা পরিত্যক্ত ঘরত উদ্ধার হয়েছে মৃতদেহটি। ধর্মনগর যুবকক গুলিয়ায় হত্যার অপচেষ্টা। ধর্মনগরের রোজাপাড়াত চাঞ্চল্যকর ঘটনা। অভিযুক্ত আক্রমণকারী জয়সা ত্রিপুরা আর অঙ্কজয় ত্রিপুরা। ত্রিপুরার ধর্মনগরত মরেল পুলিশিংয়ের ঘটনা সংঘটিত হয়েছে। মোবাইল চুরের উপর নৃশংস আক্রমণ করেছে উন্মান্ত দলে। বাহিরে কোবাই কোবাই হত্যার অপচেষ্টা করেছে যুবকক। দুষ্কৃতিকারীয়ে কটা স্থানত হানিলে নিমখ আর জলকিয়া। আক্রমণের বলি হয়েছে সাগর চুক্তবৈদ্য নামের এজন ব্যক্তি। গান্ধী পরিয়ালক দেশের ভিতরে ভ্রষ্টাচার পরিয়ালের আখ্যা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। গান্ধী পরিয়াল হয়েছে ডুপ্লিকেট পরিয়াল এনেদরে মন্তব্য করেছে আর গান্ধী পরিয়ালক টার্গেট করেছে মুখ্যমন্ত্রী। রাহুল গান্ধীর ন্যায় যাত্রাক মিয়া যাত্রা আখ্যা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। অবশ্যই মিয়া লোকর মহিলাসকল নাথাকে এই যাত্রাত বলেও কটাক্ষ করে মুখ্যমন্ত্রীগুলি। যত তত মিয়া মানুষ আছে তাত অলপ মানুষ হব বলেও কয় মুখ্যমন্ত্রীগুলি। অঙ্কিতা দত্ত রাহুল গান্ধীরপা কেন ন্যায় পাব বলে প্রশ্ন করে মুখ্যমন্ত্রী। গুয়াহাটির মাঝে জোর করলে কংগ্রেসে যাব পারিব। কংগ্রেসের দুটা বদমাশ মানুষের বিরুদ্ধে মানে গোচর রুজু করম আর শিলিগুড়ি পালেই মানে আটক করম বলেও মন্তব্য করে মুখ্যমন্ত্রী। লোকসভা নির্বাচনের আগ মুহূর্তত সাংসদ নবশরণীয়ার এস টি প্রমাণপত্র নাকচ করলে রাজ্যিক পুনরীক্ষণ কমিটি। খারিজ হব পারে শরণীয়ার সাংসদ পদ। 2024 নির্বাচনতো প্রতিদ্বন্দ্বিতা করাত পড়ব নিষেধাজ্ঞা। সাংসদ শরণীয়ার জাতিগত প্রমাণপত্র ভুয়া এস টি প্রমাণপত্রক নাকচ করেছে রাজ্যিক পুনরীক্ষণ কমিটিয়ে। বড়ো কছারী মূলর নহয় নব কুমার শরণীয়া। বড়ো কছারী মূলর নহয় শপতনামা দাখিল করেছিল শরণীয়ায়। ইতিমধ্যে কমিটির প্রতিবেদনের বিরুদ্ধে উচ্চ ন্যায়ালয়ের দ্বারস্থ হব শরণীয়া।
চতুর্থবার সমন দিয়ার পিছতো বৃহস্পতিবারে ইডি কার্যালয়ত উপস্থিত নহল দিল্লী মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল। দিল্লির আবকারী কেলেঙ্কারী সন্দর্ভত ইখনের পিছত সিখন সমন কেজরিওয়াললৈ জারি করেছিল, যদিও প্রতিবারে সমন অমান্য করে ইডির কার্যালয়ত নাহিল কেজরিওয়াল। উৎকোষ লৈ হাত দাঙিলে কাউইমারী উচ্চ মাধ্যমিক বিদ্যালয়ের অধ্যক্ষ বুলবুল চৌধুরীয়ে। ঘোষ লটে অধ্যক্ষ বুলবুল চৌধুরীক গ্রেফতার করে দুর্নীতি নিবারক শাখায়। কলিয়াবরত জালত পরিছে দুই গাড়ী হাইজেকার, জখলাবন্ধ আরক্ষী আটক করেছে দুই হাইজেকারক। সেলেরিয় গাড়ি হাইজেক করে বিক্রি করেছিল ডিমাপুর, ধৃত রাজীব আলী আর জালাউদ্দিন। কলিয়াবরের শিলঘাটত গড়ের বিচরণ, সমবায় মরাপাত কলর কলনীত গড়ট প্রত্যক্ষ করে রাইজে। গড়ট কাজিরঙা রাষ্ট্রীয় উদ্যানের উলাই অহার সন্দেহ করা হয়েছে। বর্তমান কামাখ্যা সংরক্ষিত বনাঞ্চল গতি করেছে গড়টে। দিসপুর আরক্ষী জালত একটা মহাপ্রবঞ্চক, ধৃত প্রবঞ্চকটির নাম হয়েছে কৌশিক তালুকদার। নিশা লঙ্কারপা দিসপুর আরক্ষী গ্রেফতার করে প্রবঞ্চকটুক। বহু লোকক ভুয়া চেক দিয়ে প্রবঞ্চনা করে আসছিল কৌশিক তালুকদারে। কৌশিকর বিরুদ্ধে নলবারী, বরপেটা, হাইলাকান্দি আদিকে ধরে মহানগরীর বিভিন্ন থানাত আছে বহু গোচর। গুজরাটের অহা এজন রাম ভক্ত অযোধ্যাত সকলোরে মুহিছে মন। নিজের জাগুয়ার গাড়িখনত রামর নাম আর রামর পৈতরে সজায় তুলিছে ভক্তগাকিয়ে। গোটে গাড়িখনত রামর পোস্টার আর পদ অঙ্কন করেছে। অভিযানত জব্দ 98টা ড্রাগস ভর্তি কন্টেইনার, 7,700টা নিচাজাতীয় টেবলেট। জব্দকৃত ড্রাগসখিনি বজার মূল্য প্রায় 38,50,000 টাকা হব বলে অনুমান করা হয়েছে। ধৃত সরবরাহকারীটো আরক্ষীয়ে জেরা অব্যাহত রাখিছে। মণিপুরের ইয়া স্কুলত উত্তেজনা, প্রতিবাদকারীলৈ কন্দুয়া গ্যাস নিক্ষেপ করেছে আরক্ষীয়ে। মুখ্যমন্ত্রী সাক্ষাতের বাবে আহিছিল প্রতিবাদকারী লোকসকল। হিংসাত্মক ঘটনার ন্যায় বিচারি প্রতিবাদ রাইজ। পরিস্থিতি নিয়ন্ত্রণ করবলৈ নিক্ষেপ করা হয়েছে কন্দুয়া গ্যাস। রাম মন্দিরের প্রাণ প্রতিষ্ঠা সমারোহলৈ নিমন্ত্রণ পাইছে কলিয়াবৰ সত্র মহাসভার সভাপতি তথা বাঘর গয়া সত্রর সত্রাধিকার হিরু প্রসাদ মহন্তে। 80 দশকতে পুরুষোত্তম রামর প্রচার প্রসারের বাবে ভারতের বিভিন্ন প্রান্তত রাম বিজয় আর সীতাহরণ বালিপথ ভাওনা প্রদর্শন করে আলোড়নের সৃষ্টি করেছিল কলিয়াবৰ শিল্পীর দল। অযোধ্যা, দিল্লী, মুম্বাই, কলিকতা, বাঙ্গালুরু, হারিয়ানা, পাঞ্জাবর লগতে দেশের বিভিন্ন প্রান্তত পুরুষোত্তম রামর কথা ভাওনার জড়িয়ে প্রচার করেছিল কলিয়াবৰ হিরু প্রসাদ মহন্ত, জগন্নাথ মহন্ত, ভুবন মহন্ত, মৃদুপবন মহন্ত, হিরণ্য মহন্ত, বদন মহন্ত, প্রসন্ন ভূঁয়ার লগতে কেবাগৰাকীও শিল্পীয়ে। করিমগঞ্জ, কালীগঞ্জত সরকারি পথ দখল করে ঘর নির্মাণের প্রচেষ্টা, ঘটনাক কেন্দ্র করে দুটা ফৈদর মাজত হওয়া সংঘর্ষত আহত হয়েছে 15 জন লোক, আহত 3 জনের অবস্থা সংকটজনক। কালীগঞ্জ আরক্ষী চকীত ঘটনা সন্দর্ভত 8 জন লোকের বিরুদ্ধে গোচর রুজু করা হয়েছে। কালিগয়ার বেলালা NRP পথর পৰা সতল জামে মসজিদ পথটুক কেন্দ্র করে মারপিটর ঘটনাটি সংঘটিত হয় আর ঘটনা সন্দর্ভত আরক্ষী আরম্ভ করেছে তদন্ত। রঙিয়াত লোক নির্মাণ বিভাগের চরম অবহলা, পথ নির্মাণ হল ঠিকই কিন্তু গতিরোধের বাবে এটাও দিয়া নহল স্পিড ব্রেকার। রঙিয়ার মুরারা চক যিকোনো মুহূর্ততে ভয়ঙ্কর দুর্ঘটনার আশঙ্কা করা হয়েছে। প্রশাসনক তুলা ধুনা রঙিয়ার সচেতন লোকর। বাক্সার সোৱণশিৰিত আরম্ভ হয়েছে 12 সংখ্যক ভারত ভুটান বন্ধুত্ব মেলার লগতে 72 সংখ্যক মাঘী মেলা। শান্তির বাণীলৈ পুনের পাহাড়ের নামি আহিছে ভুটিয়া কুর্মালাগা, জাতি জনগোষ্ঠীর মিলনভূমিত পরিণত হয়েছে এতিয়া বাক্সার সোৱণশিৰিতৰ মেলাস্থলী। বিগত 3 বছর বিরতির পিছত অনুষ্ঠিত হয়েছে ভারত ভুটান বন্ধুত্ব মেলা। 8 দিনিয়া বর্ণাঢ্য কার্যসূচী অনুষ্ঠিত হয়েছে মেলাখন। বড়ো, ৰাভা, গোর্খা, সাউতলি, কোচ রাজবংশীর লগতে ভুটিয়াসকলের পরম্পরাগত নৃত্য গীতেরে মুখরিত হয়েছে মেলাস্থলী। ভারত ভুটান বন্ধুত্ব মেলা ভুটানের বিভিন্ন বাণিজ্যিক স্থলত বিভিন্ন খাদ্য সম্ভার উপলব্ধ হওয়ার উপরও সাংস্কৃতিক কার্যসূচী রূপায়ণ করব। সোৱণশিৰিতত অনুষ্ঠিত এই মেলার জড়িয়ে দুইখন দেশের সীমান্ত রাইজের মাজত সদ্ভাব মিলাপ্রীতি সুদৃঢ় হব বলে আশা করা হয়েছে। অযোধ্যাত রাম মন্দির প্রতিষ্ঠা আর লামলালার রাম প্রাণ প্রতিষ্ঠা কেন্দ্র করে দেশের সর্বত্রে উখল মাখল পরিবেশের সৃষ্টি হয়েছে। ব্যতিক্রম নহয় করিমগঞ্জও, করিমগঞ্জতো থাকা রাম সীতা আশ্রমত চলিছে ব্যাপক প্রস্তুতি। করিমগঞ্জ চহর সর্বত্রে এটা রাম রাজ্যের প্রতিশ্রবি প্রতিস্ফুট হয়েছে। সম্পূর্ণ চহরক্ষণ গেরুয়াময় হয়ে উঠেছে, বতাহত দুলি আছে কেবল রাম সীতা আর হনুমানের পতাকা। দেশের দরিদ্রতার ষষ্ঠ স্থানত আছে অসম। 2022-23 বর্ষত 14.47% দরিদ্রতার হার অসমৰ আর 2013-14 চনত অসমৰ দরিদ্রতার হার আছিল 36%, 26.59% তালিকার শীর্ষত বিহার, 25.46% দ্বিতীয় স্থানত আছে মেঘালয়, ঝাড়খণ্ড 23.34% তালিকার তৃতীয় স্থানত, 17.4% উত্তর প্রদেশ চতুর্থ স্থানত আর পঞ্চম স্থানত আছে 15.1% মধ্যপ্রদেশ। দেশের আটাইতকৈ কম দরিদ্রতা থাকা রাজ্য হয়েছে গোয়া। গোয়ার দরিদ্রতার হার হয়েছে 0.37%। একদরে নাগালেন্ডের দরিদ্রতার হার হয়েছে 11.76%। স্বাস্থ্য, শিক্ষা, জীবন ধরনের প্রণালীক লৈ করা হয়েছে এই তালিকা।
অসম সাহিত্য সভায় প্ৰথমবাৰলৈ প্ৰদান কৰিলে জ্যোতিপ্ৰসাদ আগৰৱালা শিল্পী বঁটা শিল্পী ৰমেন চৌধুৰীলৈ আগবঢ়োৱা হৈছে এই বঁটা কামৰূপৰ মলং প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত কৰা হয় কেন্দ্ৰীয় শিল্পী দিৱস বঙাইগাঁৱৰ সোণালী বান্দৰৰ জাক জাৰৰ দিনত ৰ'দত বহি উত্তাপ লৈছে জাক জাক বান্দৰে বঙাইগাঁৱৰ নিকটৱৰ্তী কঁঠালগুৰিৰ দলং এখনত বহি এনেদৰে ৰ'দ পুৱাই থকা দেখি দৃশ্যবন্দী হৈছে কেমেৰাত মাছখোৱাত বৈদিক সনাতন ধৰ্মালোচনী সমাজৰ 46 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনৰ লাইখুটা স্থাপন কৰা হৈছে তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে নৱগঠিত চিচিৰবৰ গাঁও বিধানসভাৰ সমষ্টিৰ অন্তৰ্গত মাছখোৱা বিলতলীয়া গাঁৱত অনুষ্ঠিত হ'ব সনাতন ধৰ্মালোচনী সমাজ আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।